মোৰ পিছফালে থকা এইটোৱে সেইটো বাসগৃহ যিটো বাসগৃহত মুখ্যমন্ত্ৰীগৰাকীয়ে গাঁৱত আহি অৰ্থাৎ ৰজাপুখুৰী শ্যাম গাঁৱলৈ আহি কালি নিশা ইয়াতে কটাইছে আৰু গাঁওবাসীৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীয়ে নিশা আমি বাৰ্তালাপ কৰিছে আৰু আমি দেখুৱাইছোঁ যে এই মুহূৰ্তটো মুখ্যমন্ত্ৰীগৰাকী সেই বাসগৃহটোৰ ভিতৰতে আছে তাৰপিছত দুটাকৈ কাৰ্যসূচী আছে আৰু সেই কাৰ্যসূচী দুটাৰ পাছত মুখ্যমন্ত্ৰীগৰাকী যোৰহাটলৈ যাব আৰু যিহেতুকে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী অহা দুই মাৰ্চ তাৰিখে যোৰহাটলৈ অহাৰ কথা আৰু সেই হেতুকে যি লাডুগৈস্থিত যি লাচিতৰ লাচিত বৰফুকনৰ মৈদাম আছে সেই মৈদামস্থলী নতুনকৈ নিৰ্মাণ কৰা হৈছে আৰু তাত যিটো লাচিতৰ ব্ৰঞ্জৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছে তাৰ কামৰ বুজ ল'বৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি ইয়াৰ পৰাই পোনে পোনে দুটাকৈ কাৰ্যসূচী সম্পন্ন কৰাৰ পাছতে যোৰহাটলৈ যাব আৰু যি স্থানত প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব সেই স্থান অৰ্থাৎ মেলেং মেটেলী সেই মেলেং মেটেলী পথাৰো মুখ্যমন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰিব বুলি আমি জানিব পাৰিছোঁ আৰু যিখন গাঁও অৰ্থাৎ ৰজাপুখুৰী চিয়াম গাঁও সেই ৰজাপুখুৰী চিয়াম গাঁৱৰ যিসকল বাসিন্দা সেই বাসিন্দাসকল কালিৰে পৰা অতিকৈ উৎফুল্লিত আমি দেখিবলৈ পাইছিলোঁ কিয়নো মুখ্যমন্ত্ৰীগৰাকীক তেওঁলোকে ওচৰৰ পৰা পাইছে ইয়াতে মুখ্যমন্ত্ৰীগৰাকী থাকিছিল বৰ্তমান আছে ক'বলৈ ভাষা নাই যিখিনি ছাৰ আহি আমাৰ গাঁওখন যি পদ্ধতি লয় সেই পদ্ধতি ক'বলৈ ভাষা বিচাৰি নাপাওঁ ছাৰ আহি গাঁওখন মানে ত্ৰিশ বছৰ আগত থৈ গ'ল সেইটোৱে সময় আৰু কালি তেখেতে যদি খাদ্য খাইছে ৰাতি নিশা আহাৰ গ্ৰহণ কৰিছে কোন কোন আছিলে হয় কালি মুখ্যমন্ত্ৰীৰ সৈতে একেলগতে আপোনালোকে আহাৰ গ্ৰহণ কৰিছিলে কেইজন আছিলে আমি আমাৰ গাঁৱৰ দহ দহগৰাকী আছিলোঁ আমি দহ দহগৰাকীয়ে একেলগে মুখ্যমন্ত্ৰীলৈ আহাৰ গ্ৰহণ কৰিলোঁ মুখ্যমন্ত্ৰীৰ লগত আমাৰ এম এল এ ছাৰো আছিলে আমি খুব আনন্দিত হৈছোঁ একেলগে কৃষি খাদ্য সম্ভাৰে অপ্যায়িত কৰিছিলে আমি বিভিন্ন মাংস আছিলে ছাৰে চিকেন খাইছিলে আৰু যিটো কঁৱলী ফুলৰ সেইটো আছিলে নহয় নহয় ফুল ফুলকবি তাৰপিছতে পিটিকা আছিলে মাছ আছিলে মাছ জুইত দিয়া মাছ আছিলে আৰু সিজোৱা মাছো আছিলে ফ্ৰাই মাছো আছিলে বহুখিনি দিছিলে ছাৰে তাৰ ভিতৰত বাচি বাচি মানে কম কম প্ৰতিটো আইটেম গ্ৰহণ কৰিছে খাই ভাল পাইছেনে ছাৰ ভা বহুত ভাল পাইছোঁ বুলি কৈছে ছাৰ খাইছোঁ ছাৰে বোলে ৰাতি সাধাৰণতে কম ভাত খায় কিন্তু কালি টোপোলা কৰি দিছিলোঁ এনেকৈ ইমানটো নাখায় বোলে টোপোলা ভাত পাই ছাৰে ধুনীয়াকৈ খাইছে বিৰাট ভাল লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে ভাল লাগিছে মই অৱশ্যে ছাৰক আগতো পাইছোঁ তাৰমানে মই এইখন হাইস্কুলৰ অংচাৰ জুল হাইস্কুলৰ প্ৰধান শিক্ষক হৈ আছিলোঁ তেতিয়া দুহেজাৰ ষোল্ল চনত স্কুলৰ ৰিজাল্ট ভাল বিভিন্ন সেইটো কাৰণে মোক ষ্টেট এৱাৰ্ড দিছে ষ্টেট এক্সেলেঞ্চ এৱাৰ্ড দিছিলে হয় হয় কালি ছাৰে মোক দেখি তাৰমানে ইমানটো মনত নাথাকিলো কৈছে আপুনি ৰত্নেশ্যাম বুলি এই নামঘৰত বিহাৰৰ ভিতৰত গৈ ফটো মৰা বুলি কৈ ফটো মাৰিছে মোৰ লগত হয় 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 মই বিজেপিৰ মণ্ডল প্ৰেছিডেণ্ট আমাৰ বহুত ভা আগ্ৰহেৰে আমি ৰখি আছিলোঁ মুখ্যমন্ত্ৰী মহোদয় আটাইতকৈ ভাল লাগিছে তেখেতে এই আমাৰ জনজাতীয় গাঁওখন তেখেতে সাতাইছ হাজাৰ গাঁৱৰ ভিতৰত বাছনি কৰি লৈ আহিলে আৰু আমাৰ আটাইতকৈ ভাল লাগিছে যে প্ৰতি মানে জনকে লগ কৰিছে বৃদ্ধ বালক সকলোকে যি লগ ধৰিছে মৰম স্নেহ দিছে সেইটো আমাৰ সকলোৰে কাৰণে চিৰস্মৰণীয় হৈ ৰ'ব আৰু আটাইতকৈ আমি গৌৰৱান্বিত কৰিছোঁ যে আমাৰ যিখিনি ধৰক সমস্যাটো তেখেতৰ নেতৃত্বত আমাৰ যি আছিলে উন্নয়ন সেইটো দেখিও আপোনালোকে কেতিয়াবা ভাবিছিলে যে মুখ্যমন্ত্ৰীগৰাকী আহি একেলগে আপোনালোকৰ সৈতে নিশা ভাত খাব একেলগতে থাকিব কেতিয়াবা ভাবিছিলে আপোনালোকে হয় আমিতো তেনেকুৱা এটা ভাবিব পৰা নাছিলোঁ কিন্তু মুখ্যমন্ত্ৰী ছাৰক আমি এবাৰ অনাটো চিন্তা কৰিছিলোঁ মানে অঞ্চলটোলৈ গাঁওখনলৈ বুলি নহয় গোটেই অঞ্চলটোলৈ তাৰপিছত পাই ভাল লাগিলে যোৱাকালি জুই ফুৱালে আমাৰ লগত জুই টাব ল'লে ভিতৰত নহয় বাহিৰত বাহিৰত সেই সময়ত আমাৰ গাঁৱৰ ল'ৰা ছোৱালী ডেন্স ডেন্স দিছিলে আমাৰ জাতীয় কৃষ্টি প্ৰদৰ্শন কৰিছিলে তেতিয়া ছাৰে জুই জুই ধৰিব গ'লে জুই ধৰি তাত জুই ফুৱাই তাত তেওঁলোকে ডেন্স চেঞ্চ কৰিলে কৰাৰ পিছত প্ৰত্যেকজনক যেনেকৈ আগৰ আগৰ পৰা কৈ থাকে মামা ভাগিন্য হেৰিটো কালি সকলোৱে ভাগিনপুৰ লগত ফটো মাৰোঁ ক'লে ছাৰে মামা মাতি মাতি এইজনক মাতিছে তুমি হেৰি কৰিছে আহা তুমি তুমি আহা ঢলীয়া পাৰ্টিটো উঠা নাই ভালকৈ আকৌ মাৰি বহুত মাৰিলে বহুত ফটো লৈছে মই এলবামত ৰাখিম আপোনালোকলৈ পঠাম বুলি কৈছে ভাল লাগিলে বহুত ভাল লাগিছে হয় হয় ধন্যবাদ হয়